এতিয়া কমল চৰকাৰক শিলনা দিব কওঁ। চৈধ্যতম বিশ্ব মহাবীৰ শিলনা দিৱস অভয়াপুৰী কলেজৰ সন্মুখত স্থায়ী প্ৰতিমূৰ্তি আছে। আমি প্ৰতি বছৰে পালন কৰি আহিছোঁ, আমি এইবাৰো আমি পালন কৰিছোঁ। ইতিমধ্যে আমাৰ পতাকা উত্তোলন, বন্তি প্ৰজ্বলন, বিশিষ্ট ব্যক্তিসকল আহিছে, আমি সম্বৰ্ধনা অনুষ্ঠান আমি পাতিছোঁ। পৰীক্ষা চলি আছে যিহেতু পৰীক্ষাৰ প্ৰতি লক্ষ্য ৰাখি, ছাত্ৰ ছাত্ৰীৰ প্ৰতি লক্ষ্য ৰাখি আমি সন্ধিয়াৰ অনুষ্ঠান ৰখা নাই। ইয়াৰ উপস্থিত থকা সকলোকে মই ধন্যবাদ জনাইছোঁ। চৰকাৰে আচলতে আজি দুবছৰৰ আগৰ পৰা শিলাৰে বঁটা প্ৰদান কৰি আহিছিল, কিন্তু দুবছৰ আমি দেখিছোঁ শিলাৰে বঁটা প্ৰদান কৰা নাই। এইবাৰ আমি দেখিছোঁ কমতাপুৰ অটনমাস কাউঞ্চিলৰ পৰা শিলাৰে বঁটা প্ৰদান কৰা হ'ব। এইটো চৰকাৰৰ বঁটা নে কমতাপুৰ অটনমাস কাউঞ্চিলৰ বঁটা, এইটো স্পষ্টি তেওঁলোকে স্পষ্ট কথাটো কোৱা নাই কাৰণে আমি আচলতে আমি ভাবিছোঁ যে চৰকাৰে কিজানি তাত ইনভল্ভ হৈ আছে। আমি চৰকাৰক অনুৰোধ জনাম আগৰ নিচিনাকৈ প্ৰতি বছৰে শিলাৰে বঁটা যাতে প্ৰদান কৰে, তালৈ আমি চৰকাৰলৈ আহ্বান জনাম। কমল চৰকাৰক শিলনা দিৱস চৈধ্যতম বিশ্ব মহাবীৰ শিলনা দিৱস অভয়াপুৰী কলেজৰ সন্মুখত স্থায়ী প্ৰতিমূৰ্তি আছে। আমি প্ৰতি বছৰে পালন কৰি আহিছোঁ, আমি এইবাৰো আমি পালন কৰিছোঁ। ইতিমধ্যে আমাৰ পতাকা উত্তোলন, বন্তি প্ৰজ্বলন, বিশিষ্ট ব্যক্তিসকল আহিছে, আমি সম্বৰ্ধনা অনুষ্ঠান আমি পাতিছোঁ। পৰীক্ষা চলি আছে যিহেতু পৰীক্ষাৰ প্ৰতি লক্ষ্য ৰাখি, ছাত্ৰ ছাত্ৰীৰ প্ৰতি লক্ষ্য ৰাখি আমি সন্ধিয়াৰ অনুষ্ঠান ৰখা নাই। ইয়াৰ উপস্থিত থকা সকলোকে মই ধন্যবাদ জনাইছোঁ। চৰকাৰে আচলতে আজি দুবছৰৰ আগৰ পৰা শিলাৰে বঁটা প্ৰদান কৰি আহিছিল, কিন্তু দুবছৰ আমি দেখিছোঁ শিলাৰে বঁটা প্ৰদান কৰা নাই। এইবাৰ আমি দেখিছোঁ কমতাপুৰ অটনমাস কাউঞ্চিলৰ পৰা শিলাৰে বঁটা প্ৰদান কৰা হ'ব। এইটো চৰকাৰৰ বঁটা নে কমতাপুৰ অটনমাস কাউঞ্চিলৰ বঁটা, এইটো স্পষ্টি তেওঁলোকে স্পষ্ট কথাটো কোৱা নাই কাৰণে আমি আচলতে আমি ভাবিছোঁ যে চৰকাৰে কিজানি তাত ইনভল্ভ হৈ আছে। আমি চৰকাৰক অনুৰোধ জনাম আগৰ নিচিনাকৈ প্ৰতি বছৰে শিলাৰে বঁটা যাতে প্ৰদান কৰে, তালৈ আমি চৰকাৰলৈ আহ্বান জনাম।